মইতো সিন্ডিকেট বিষয়ে জ্ঞাত নহয়, তেওঁ চাগে গম পায় আগতে সিন্ডিকেট কৰিছিলে, সেইকাৰণে তেওঁ জানিব পাৰে এইবিলাক কথা। চাগে তেওঁ কিবা কিবি আশা কৰি থাকে, তেনেকুৱা হ'ব। তেওঁ আশা কৰাত ভাল, তেওঁ এইবিলাক আশা কৰাত ভাল জানে আৰু। আপোনালোকে এই বাবে এই তেওঁৰ ওপৰত এতিয়া কি কম কওক, ৰাজনৈতিক ব্যক্তিটো নহয় তেওঁ। তেওঁ এইবিলাক হুলস্থুল কৰি এটা পৰিৱেশ কৰি মিডিয়া এটেনশ্যন পাবলৈ সদায় চেষ্টা কৰি থাকে আৰু সেইটোৱে। অখিল গগৈ হিচাপে গ্ৰহণযোগ্য, কিন্তু এজন বিধৱা নগৰৰ সদস্য হিচাপে গ্ৰহণযোগ্য নহয়। মই ক'লোঁ যে অখিল গগৈ হিচাপে একদম গৰিমামণ্ডিত কাম কৰিছে, কিন্তু বিধানসভাৰ সদস্য হিচাপে গৰিহণা কাম কৰিছে। তেওঁ বুজি নাপায় কোনখন প্লেটফৰ্মত কি স্ক্ৰিপ্টখন কি, সেইটো তেওঁ বুজি নাপায়। যে ট্ৰেজেডী স্কিমত স্ক্ৰিপ্টত তেওঁ কমেডি কৰি দিয়ে, কমেডি স্ক্ৰিপ্টত ট্ৰেজেডী, কাৰণ তেওঁ এটা সেই এটা এক্টিঙে কৰে যে সদায়, সেইকাৰণে প্ৰব্লেম। বিধানসভাৰ অধ্যক্ষ বুলি বস্তুটো এজন ব্যক্তি নহয়, বিধানসভাৰ অধ্যক্ষ হ'ল এটা অনুষ্ঠান, তেওঁ ৰুলছ এণ্ড প্ৰচিডিংছ মতে যাব লাগিব আৰু তেওঁ সেইভাৱেই গৈছে। কিন্তু এই মানুহবিলাকে বুজি নোপোৱাৰ কাৰণে এই পৰিস্থিতিৰ সৃষ্টি হৈছে। চলি থাকিব তেনেকৈ দেশততো আৰু আপুনি চব ভাল মানুহে পাব নেকি? চবেই ডিচিপ্লিন মানা মানুহ, ডিচিপ্লিন নমনা মানুহ আছে, সেইকাৰণে আইন কানুন আছে, আইন কানুনে ব্যৱস্থা ল'ব। আমাৰ যি এছেম্বলিৰ আইন আছে, বিধানসভাৰ যি আইন আছে, নিশ্চয় এতিয়া আইন মই কি কৈছোঁ, বিধানসভাৰতো আইনৰ ভিতৰতে পৰে না ৰুলছ এণ্ড প্ৰচিডিং। সেই তাৰ যদি তেওঁ ভায়লেট কৰিছে তেতিয়া সেইটো বিশেষ অধিকাৰৰ ভিতৰত আহে। অধ্যক্ষৰ তেওঁ আন্দোলনকাৰী চৰিত্ৰ এতিয়াও আছে, তেওঁ সদায় আন্দোলনকাৰী, আৰু কি চৰিত্ৰ কথা, সেইটোৱে তেওঁ চৰিত্ৰ। কি ক'ম এতিয়া, কটন কলেজত পঢ়া শুনা মানুহ, কটন কলেজৰ জেনেৰেল ছেক্ৰেটাৰী আছে, মই ক্ষুদ্ৰ মানুহ এজনে কি বুজাম তেওঁক? ভাল পায় তেওঁ এইবিলাক কৰি থাকি, তেওঁ এনজয় কৰে এইবিলাক কৰি থাকে, মিডিয়া এটেনশ্যন পাই তেওঁ এনজয় কৰে মোৰ যিটো লাগিল। এতিয়া তেওঁক কেনেকৈ বুজাম মই? এতিয়া আপোনালোকে দায়িত্বটো দিলোঁ, বুজাওকচোন তেওঁক বিধানসভা কি কৰা উচিত। মইতো সিন্ডিকেট বিষয়ে জ্ঞাত নহয়, তেওঁ চাগে গম পায় আগতে সিন্ডিকেট কৰিছিলে, সেইকাৰণে তেওঁ জানিব পাৰে এইবিলাক কথা। চাগে তেওঁ কিবা কিবি আশা কৰি থাকে, তেনেকুৱা হ'ব। তেওঁ আশা কৰাত ভাল, তেওঁ এইবিলাক আশা কৰাত ভাল জানে আৰু। আপোনালোকে এই বাবে এই তেওঁৰ ওপৰত এতিয়া কি কম কওক, ৰাজনৈতিক ব্যক্তিটো নহয় তেওঁ। তেওঁ এইবিলাক হুলস্থুল কৰি এটা পৰিৱেশ কৰি মিডিয়া এটেনশ্যন পাবলৈ সদায় চেষ্টা কৰি থাকে আৰু সেইটোৱে। অখিল গগৈ হিচাপে গ্ৰহণযোগ্য, কিন্তু এজন বিধৱা নগৰৰ সদস্য হিচাপে গ্ৰহণযোগ্য নহয়। মই ক'লোঁ যে অখিল গগৈ হিচাপে একদম গৰিমামণ্ডিত কাম কৰিছে, কিন্তু বিধানসভাৰ সদস্য হিচাপে গৰিহণা কাম কৰিছে। তেওঁ বুজি নাপায় কোনখন প্লেটফৰ্মত কি স্ক্ৰিপ্টখন কি, সেইটো তেওঁ বুজি নাপায়। যে ট্ৰেজেডী স্কিমত স্ক্ৰিপ্টত তেওঁ কমেডি কৰি দিয়ে, কমেডি স্ক্ৰিপ্টত ট্ৰেজেডী, কাৰণ তেওঁ এটা সেই এটা এক্টিঙে কৰে যে সদায়, সেইকাৰণে প্ৰব্লেম। বিধানসভাৰ অধ্যক্ষ বুলি বস্তুটো এজন ব্যক্তি নহয়, বিধানসভাৰ অধ্যক্ষ হ'ল এটা অনুষ্ঠান, তেওঁ ৰুলছ এণ্ড প্ৰচিডিংছ মতে যাব লাগিব আৰু তেওঁ সেইভাৱেই গৈছে। কিন্তু এই মানুহবিলাকে বুজি নোপোৱাৰ কাৰণে এই পৰিস্থিতিৰ সৃষ্টি হৈছে। চলি থাকিব তেনেকৈ দেশততো আৰু আপুনি চব ভাল মানুহে পাব নেকি? চবেই ডিচিপ্লিন মানা মানুহ, ডিচিপ্লিন নমনা মানুহ আছে, সেইকাৰণে আইন কানুন আছে, আইন কানুনে ব্যৱস্থা ল'ব। আমাৰ যি এছেম্বলিৰ আইন আছে, বিধানসভাৰ যি আইন আছে, নিশ্চয় এতিয়া আইন মই কি কৈছোঁ, বিধানসভাৰতো আইনৰ ভিতৰতে পৰে না ৰুলছ এণ্ড প্ৰচিডিং। সেই তাৰ যদি তেওঁ ভায়লেট কৰিছে তেতিয়া সেইটো বিশেষ অধিকাৰৰ ভিতৰত আহে। অধ্যক্ষৰ তেওঁ আন্দোলনকাৰী চৰিত্ৰ এতিয়াও আছে, তেওঁ সদায় আন্দোলনকাৰী, আৰু কি চৰিত্ৰ কথা, সেইটোৱে তেওঁ চৰিত্ৰ। কি ক'ম এতিয়া, কওক। কটন কলেজত পঢ়া শুনা মানুহ, কটন কলেজৰ জেনেৰেল ছেক্ৰেটাৰী আছে, মই ক্ষুদ্ৰ মানুহ এজনে কি বুজাম তেওঁক? ভাল পায় তেওঁ এইবিলাক কৰি থাকি, তেওঁ এনজয় কৰে এইবিলাক কৰি থাকে, মিডিয়া এটেনশ্যন পায় তেওঁ এনজয় কৰে মোৰ যিটো লাগিল। এতিয়া তেওঁক কেনেকৈ বুজাম মই? এতিয়া আপোনালোকে দায়িত্বটো দিলোঁ, বুজাওকচোন তেওঁক বিধানসভা কি কৰা উচিত।